নমস্কাৰ মই আপিয়াল ৰহমানৰ স্বাগতম জনাইছোঁ এই টিউটৰ চেনেললৈ চ' আজি আমি পঢ়িম ক্লাছ নাইনৰ মেথছৰ চেপ্টাৰ টুৰ মডেল এম চি কিউ এইটো চেপ্টাৰৰ পৰা কেনেকুৱা ধৰণৰ এম চি কিউ আহিব তোমালোকৰ পৰীক্ষাত তাৰ ওপৰত আমি ডিছকাছ কৰিম চেপ্টাৰটোৰ নাম হৈছে বহুপদ পলিনমিয়েলছ নৱম শ্ৰেণী গণিত ফৰ সেবা বোধ আসাম চ' প্ৰথম আমাক এম চি কিউ টাইপৰ প্ৰশ্ন দিছে এক নম্বৰ যে এক্স কিউব প্লাছ টু এক্স প্লাছ এক্স স্কুৱাৰ প্লাছ ওৱান বহুপদৰ ৰাশিৰ মাত্ৰা হ'ল গতিকে যেতিয়া মাত্ৰা ওলাব দিব তেতিয়া বহুপদটোৰ য'ত যিমান বেছি মাত্ৰা থাকিব সেইটো হৈ যাব বহুপদটোৰ মাত্ৰা চ' ইয়াত আমি দেখা পাইছোঁ ইয়াৰ মাত্ৰা এখন মানে ওৱান আছে ইয়াত তিনি আছে ইয়াত দুই আছে ইয়াত এইটো ধ্ৰুৱক গতিকে ইয়াত দেখিব দৰকাৰ নাই গতিকে ধ্ৰুৱকৰ মাত্ৰা কিন্তু শূন্য থাকে ঠিক আছে চ' গতিকে যদি আহে তিনিৰ মাত্ৰা কিমান বা চাৰিৰ মাত্ৰা কিমান বা দুইৰ মাত্ৰা কিমান তেনেহ'লে শূন্য হ'ব ইয়াৰ মাত্ৰাটো ঠিক আছে চ' গতিকে সৰ্বোচ্চ মাত্ৰাটো আমি চাম ইয়াৰ ৰাশিটোৰ মাত্ৰা গতিকে সৰ্বোচ্চ মাত্ৰা কিমান আছে তিনি আছে এক্স কিউব আছে গতিকে সৰ্বোচ্চ মাত্ৰা তিনি গতিকে অপশ্যন চি হৈ যাব ৰাইট এনচাৰ তিনি ঠিক আছে গতিকে তিনিত তোমালোকে টিক চিন দিব লাগিব বুজি পাইছা সৰ্বোচ্চ হৈছে আমি তিনি দেখা পাইছোঁ তিনি ইয়াত যদি চাৰি থাকিলে হয় সৰ্বোচ্চ চাৰি হৈ গ'লে হয় ইয়াত যদি স্কেয়াৰ থাকিলে হয় ইয়াত যদি ওৱান থাকিলে হয় তথাপি এইটোৱে কিউব হৈ গ'লে হয় ঠিক আছে গতিকে এনেকৈ এম চি কিউ বোৰ কৰিব লাগিব যিটোৰ ঘাত মাত্ৰাটো বেছি থাকিব মাত্ৰাটো ঘাতো থাকিব পাৰে ঘাত যাৰ বেছি থাকিব সেইটো হৈ যাব ইয়াৰ বহুপদৰ মাত্ৰাটো ঠিক আছে গতিকে ইয়াত তিনি আছে হাইয়েষ্ট গতিকে তিনি হ'ব এনচাৰটো বুজি পাইছা তাৰপিছত আমি দুই নম্বৰ এম চি কিউটো চাম মই লিখি লৈছোঁ এনেকুৱা প্ৰিণ্টেড কৰা নাই কালাৰিং প্ৰিণ্টাৰত বহুত টকা লয় এটা দহ টকা কৈ সেইকাৰণে মই প্ৰিণ্টেড কৰা নাই একে কথা লিখি ল'লে হয় সেইকাৰণে মই লিখি আনিছোঁ ঠিক আছে তোমালোকে ভিডিঅ'টো লাইক কৰি দিবা দেই গতিকে এম চি কিউ নম্বৰ টু যে তিনি বহুপদৰ মাত্ৰা হ'ল গতিকে তিনি গতিকে যিকোনো এটা ধ্ৰুৱক থাকিলে তাৰ ওপৰত একো নাই মানে ওৱান বুলি নাভাবিবা মাত্ৰা শূন্য থাকে ঠিক আছে গতিকে অপশ্যন চি হৈ যাব শূন্য ইয়াৰ মাত্ৰা একো নাই শূন্য থাকে ধ্ৰুৱক এটাৰ মাত্ৰা শূন্য থাকে মনত ৰাখিবা ঠিক আছে গতিকে অপশ্যন চি হৈ যাব দুই নম্বৰ এম চি কিউৰ কাৰণে উত্তৰ তাৰপিছত দুই নম্বৰ এম চি কিউটো দিছে যে এক্স টু দি পাৱাৰ ফাইভ মাইনাছ এক্স টু দি পাৱাৰ ফ'ৰ মাইনাছ প্লাছ থ্ৰী বহুপদৰ মাত্ৰা হ'ল গতিকে এইটোৰ বহুপদৰ মাত্ৰা কি সৰ্বোচ্চ ঘাত চাম সৰ্বোচ্চ ঘাত কি আছে পাঁচ আছে ইয়াত গতিকে অপশ্যন চি হৈ যাব পাঁচ হৈ যাব ইয়াৰ এনচাৰটো ঠিক আছে তাৰপিছত আমাক দিছে যে বহুপদ ৰাশি পি এক্স ইজিকেল টু এল এম প্লাছ এম তেনেহ'লে কোনটো পি এক্সৰ ঠাইত বহিলে আমি এইটো শূন্য পাম চ' গতিকে আমি এম বহালে এক্সৰ ঠাইত চৰি এল এক্স হ'ব হা এল এক্স হ'ব ইয়াক মই লিখোঁতে ভুল কৰিছোঁ এল এক্স এল এক্স এইটো গতিকে তোমালোকৰ এইটো এক্সাৰচাইজ এইটো এক্সাৰচাইজ হুবহু উঠাই দিছে এইটো অংক তোমালোকৰ এক্সাৰচাইজ যিটো টু পইণ্ট টু আছে তাৰ কোৱেশ্যন নম্বৰ তিনৰ ছয় নম্বৰটো হয় এইটো এক্সাৰচাইজ টু পইণ্ট টুৰ কোৱেশ্যন নম্বৰ তিনৰ ছয় নম্বৰটো হয় এইটো কোৱেশ্যনটো এনেকুৱা এল এক্স দিয়া আছে গতিকে এই এক্সৰ ঠাইত আমি কি বহালে আমি শূন্য পাম গতিকে অপশ্যন ডি হৈ যাব ৰাইট এনচাৰ কিয়নো তোমালোকে এক্সৰ ঠাইত এইটো বহাই দিয়া যি এল এক্স আছে এক্সৰ ঠাইত আমি এইটো বহাই দিম মাইনাছ এম বাই এল প্লাছ এম গতিকে মাইনাছ থাকিব গতিকে এল এল এইটো হৰত আছে এইটো লগত আছে কটা যাব এইটো মাইনাছ এম এইটো প্লাছ এম কিমান হৈ যাব মাইনাছ এম প্লাছ এম কটা যাব কি থাকিব শূন্য থাকিব গতিকে শূন্য য'ত পাওঁ সেইটো হৈ যাব গতিকে কি মাইনাছ এম বাই এল লৈ শূন্য পাইছে গতিকে অপশ্যন ডি হৈ যাব বাকী এইকেইটা কৰিবা প্লাছ এম বাই এল ল'লে টু এল বাই এম পাই যাম টু এম পাই যাম চ' গতিকে সেইকাৰণে আমি ল'ব নোৱাৰিম কিয়নো প্লাছ এম টু এম পাই যাম লাষ্টত এইটোও ল'ব নোৱাৰিম এইটোও ল'ব নোৱাৰিম অপশ্যন ডি হৈ যাব ইয়াৰ শুদ্ধ উত্তৰ তাৰপিছত আমাক চাৰি নম্বৰ প্ৰশ্ন দিছে যে ফিফটিন এক্স কিউব ভাগ ফাইভ এক্স গতিকে দিছে আমাক ফিফটিন এক্স কিউব বাই ফাইভ এক্স দিছে গতিকে আমি কটাকটি কৰিব পাৰোঁ পাঁচ এক গুণ পাঁচ পাঁচ তিনি গুণ পোন্ধৰ এক্স কল তিনিটা আছে এটা যাব গতিকে কি থাকিব থ্ৰী এক্স স্কুৱাৰ থাকিব থ্ৰী এক্স স্কুৱাৰ বাই ওৱান গতিকে ওৱান লিখিব দৰকাৰ নাই অকল থ্ৰী এক্স স্কুৱাৰ ক'ত আছে অপশ্যন চি ইয়াতো থ্ৰী এক্স স্কুৱাৰ আছে গতিকে এইটো হৈ যাব এনচাৰটো ঠিক আছে তাৰপিছত পাঁচ নম্বৰটো দিছে এ ডট এ ডট এ এ প্লাছ এ প্লাছ এ গতিকে কোনটো এনচাৰ হ'ব আমাক এইটো ওলাব লাগিছিল চ' আমি চেক কৰোঁ এ ডট এ নেক্সট লাইনটো কি হ'ব একটা দুটা তিনিটা আছে এ কিউব গতিকে এ কিউব হ'ব এক দুই তিনিটা আছে গতিকে থ্ৰী এ হ'ব গতিকে এ কিউব বাই থ্ৰী এ ক'ত আছে এ কিউব বাই থ্ৰী এ এইটো হৈ যাব গতিকে থ্ৰী এ দিয়াই নাই দেখোন গতিকে এটা আমি দোহাই লওঁ গতিকে অপশ্যন ডি হৈ যাব ইয়াত উত্তৰটো এ কিউব বাই থ্ৰী এ ঠিক আছে গতিকে অপশ্যনত থাকিব এ কিউব বাই থ্ৰী এ কিয়নো আমি এ কিউব বাই থ্ৰী এ পালোঁ গতিকে এ কিউব বাই থ্ৰী এ হৈ যাব ইয়াৰ এনচাৰটো ঠিক আছে বা তোমালোকৰ যদি এনেকুৱা অপশ্যনত থাকে যে ওৱান বাই থ্ৰী এ কিউব বাই এ এনেকুৱা যদি থাকে তথাপি এনচাৰটো হৈ যাব কিয়নো ইয়াত একো নাই মানে পূৰণ হৈ আছে ঠিক আছে গতিকে তোমালোকে এতিয়া ভাবিব পাৰা যে ছাৰ এতিয়া এ আৰু এইটো কাটিব পাৰিম ঠিক আছে তেনেকুৱা তোমালোকে কৰিব পাৰা তেতিয়া যদি অপশ্যনত থাকিব লাগিব এ স্কুৱাৰ বাই থ্ৰী গতিকে এ স্কুৱাৰ বাই থ্ৰী যদি থাকে তেনেহ'লে সেইটোও এনচাৰ হৈ যাব
a square by 3 থাকিলে a cube by 3 এটো না থাকিব যেহেতু এটি অপশন নাই গতিকে আমার এইটো অ্যানসার হৈ যাব বুঝি পাইছা এটা 6 নম্বৰ প্ৰশ্নটো দিছে যে যদি px = x³ + x² + x + 1 হয় তেন্তে p1 ৰ মান হ'ব গতিকে p1 মানে x ৰ ঠাইত 1 বহাব লাগে গতিকে ঠাইত 1 বহাই দিয়া 1 cube plus x of 10 1 by 1 square plus x of 10 1 plus 1. Ki koile? Ekor cube, ek hoy, ekor square, ek hoy, ek ek dui. With ek dui, ekor ek dui, dui jog dui, sari pai jao. Sari kotha se? Option D hoye jabo, uttor 2. Bujhi paisa ene kotha na MCQ ahibo. Eta question number 7 to diya ase, ukti diya ase, ukti 1. Ukti 1, batane kotha na ukti type thakibo, statement type thakibo. Thik ache? আমাক দিছে যে x plus y plus z whole square is equal to x square plus y square plus z square minus 2xy minus 2yz minus 2zx গতি সূত্র দিছে গতি সূত্রটো শুদ্ধ নে অশুদ্ধ বা সত্য নে অসত্য এটো কব লাগে গতি উক্তিটো আমি কি দেখা পাইছো এইটো উক্তি শুদ্ধ সরি সরি এইটো উক্তি শুদ্ধ ন হবো কিয়নো ইয়াত প্লাস অর whole square আছে গতি ইয়াত সব লাগাতে প্লাস হবো লাগিছিল কিন্তু ইয়াত মাইনাস আছে গতিকে উক্তি 1 টো অশুদ্ধ হৈ যাব দুই নম্বৰ উক্তি যে x cube plus y cube plus z cube minus 3xyz is equal to এইটো সূত্র মানে x plus y plus z into x square plus y square plus z square minus xy minus yz minus zx গতি এটি ঠিকই আছে এইটো x cube plus y cube plus z cube minus 3xy রে 3xyz ৰ সূত্র গতি দুই নম্বৰ উক্তিটো শুদ্ধ গতি অপচন এ দি আছে যে উক্তি 1 আৰু উক্তি 2 অসত্য বা অশুদ্ধ থাকিব পাৰে তোমালোকৰ অপচনত দুই নম্বৰ দিছে যে উক্তি 1 আৰু উক্তি 2 সত্য বা শুদ্ধ থাকিব পাৰে তিন নম্বৰ সি অপচন দিছে যে উক্তি 1 শুদ্ধ আৰু উক্তি 2 অশুদ্ধ গতিকে আমি দেখা পাইছো উক্তি 1 হে অশুদ্ধ উক্তি 2 শুদ্ধ গতিকে এটো নহব তাৰপিছত দুই নম্বৰ দিছে যে উক্তি 1 অসত্য আৰু উক্তি 2 ভুল এইটো সত্য দিব লাগিব দেই সত্য বা শুদ্ধ অশুদ্ধ বুলিও থাকিব পাৰে তোমালোকৰ পৰীক্ষাত গতিকে আমাৰ ইয়াত দিয়া আছে যে উক্তি 1 অসত্য আৰু উক্তি 2 সত্য গতিকে অপচন ডি হৈ যাব কিয়নো উক্তি অন্ত অসত্য উক্তি টুটু ভুল গতিকে এনেকে তোমালোকে সাইডত লিখি লবা তেতিয়া তোমার অপশন বিলাক পড়া সুবিধা হবে গতিকে অপশন ডি হয়ে যাব উক্তি 1 অসত্য আর উক্তি 2 সত্য গতিকে এন্ড ইমানখিনি আসলে আমি নেক্সট ভিডিও তোমালোকে যদি নেক্সট চ্যাপ্টার আছে চ্যাপ্টার 3 এইটো করিম সেইটো করার লগে লগে এমসিকিউ এটা মই তোমালোকে দেখাই দিম যাতে তোমালোকে পরীক্ষাত ফুল নাম্বার পাওয়া টিউশন লব যাতে দরকার না হয় ঠিক আছে সো আজি লৈকে আহো তোমালোকে ভিডিওটো লাইক কৰি দিবা গতিকে এইবিলাক সব ইম্পর্টেন্ট এনেকুৱা ধৰণৰ এনেকুৱা থাকিব পাৰে যে ক অংশৰ লগত ক অংশৰ লগত খ অংশ মিলাব আহিব পাৰে খ অংশ মিলাব আহি কেনেকুৱা ধৰণৰ আহিব যে 3x দিয়া থাকিব ইফালে দিয়া থাকিব দ্বি পদ আৰু ইফালে থাকিব এক পদ এক পদ ইয়াত থাকিব 3x² + 1 গতিকে এনেকুৱা ক অংশ খ অংশ থাকিব পাৰে এনেকুৱা ধৰণৰ অংশ থাকিব ধৰি লওক এইটো এটা কোৱেশ্চন ক অংশ আৰু খ অংশ এতিয়া এনেকুৱা দিব দি আমাক অপশন দিব এইটোৰ নাম দিব এক এক এইটোৰ নাম দিব দুই এইটোৰ নাম দিব এ এইটোৰ নাম দিব বি ইয়াত দিব যে ওৱান টু অপশ্যন এ দিব ওৱান টু এৰ লগত তাৰপিছত অপশ্যন বি দিব যে এইটো ডাঙৰ হাতত দিব এ বি বা এনেকুৱা দিব পাৰে যিহেতু এইটো ৰোমান দিছে এইটো এইটো দিলে তেনেকুৱা বেলেগ টাইপৰো দিব ঠিক আছে গতিকে ওৱান এইটো টু দিলে ক'ব যে এক টু দুয়ৰ লগত মিলিব আৰু অপশ্যন বি থাকিব যে দুইটো ইয়াত চাৰিটা চাৰিটাকে থাকিব পাৰে কিন্তু দুইটো মিলিব একৰ লগত চেম অপশ্যন বি থাকিব গতিকে ইয়াত আৰু থাকিব এনেকুৱা ধৰণৰ তিনি নম্বৰ এটা অপশ্যন দিব গতিকে এইটো ধৰি লওক এক নম্বৰ অপশ্যন দুই নম্বৰ তিনি নম্বৰ অপশ্যন এইবিলাক কিন্তু অপশ্যন আহিছে এইবিলাক হৈছে ক অংশৰ লগত খ অংশ মিলাই পেলাই আমাক মিলাব লাগে তেনেকুৱা এক্স টু দি পাৱাৰ ফ'ৰ প্লাছ ৱাই প্লাছ জেড ইয়াত থাকিলে তিনি নম্বৰ অপশ্যন থাকিলে এক পদ বা চৰি বহুপদ বহুপদ বা বহুপদ নীতি দিব পাৰে যে পদ নহয় পদ বা ধ্ৰুৱক দিব পাৰে ধ্ৰুৱক ধ্ৰুৱক ঠিক আছে গতিকে আমাৰ আনো এটা আৰু এটা অপশ্যন মই এইটো তিনি নম্বৰ কৈ দিওঁ এইটো চাৰি নম্বৰ কৈ দিওঁ ইয়াত দুই নম্বৰ এটা অপশ্যন দি দিওঁ ইয়াত ধৰি লওক ছেভেন দিছে গতিকে ছেভেনটো ধ্ৰুৱকৰ লগত মিলিব গতিকে ছেভেনটো মিলিব ইয়াৰ লগত তেনেকৈ যিটো এইটো এক পদ আছে গতিকে এক পদটো মিলিব ইয়াৰ লগত এইটো দুটা পদ আছে দুটা পদ মিলিব ইয়াৰ লগত এইটো তিনিটা পদ আছে গতিকে নেক্সট অপশ্যন থাকিব ত্ৰিপদ ত্ৰিপদ লাগিব সেইটোৰ লগত তেনেকুৱা চাব লাগিব যে এক নম্বৰটো কল মিলাই দিছে গতিকে এক নম্বৰটো মিলাই দিছে দুইত গতিকে এক নম্বৰটো এক পদ গতিকে এইটো ঠিক আছে দুই নম্বৰটো একত মিলিছে গতিকে দুই নম্বৰটো একত মিলিছে একটো কি এইটো দ্বিপদ গতিকে চৰি দুই নম্বৰটো ধ্ৰুৱক গতিকে দুই নম্বৰটো তিনি নম্বৰৰ লগত মিলিব লাগিব তেতিয়া শুদ্ধ হ'ব গতিকে য'ত দুই নম্বৰটো তিনি নম্বৰৰ লগত মিলিব মানে সবকেইটা একেলগে থাকিব যেতিয়া সেইটো আমাক তেনেকৈ অংশবিলাক কৰিব লাগিব গতিকে এইটো মই ইচ্ছা কৰিলে মই
অংকটো সজাই পৰাই বনাই দিব পাৰিলোঁ হয় কিন্তু মই সেইটো দিয়া নাই মই সেইটো দিয়া নাই কাৰণ মই এইটো বস্তুটো কৰি মানে বস্তুটো নিজে বনাই কৰাই দিলোঁ তোমালোকে এতিয়া আইডিয়াটো পাই গৈছে যে এনেকুৱা ক অংশৰ লগত খ অংশ কেনেকৈ মিলাই আমাক অপশ্যনকেইটা চাব লাগে এনেকৈ আনচাৰ কৰিব পাৰি ঠিক আছে চ' এনেকুৱা ধৰণৰ বস্তুবিলাক প্ৰেক্টিছ কৰিবা অনুশীলনীৰ পৰাই আহিব জাষ্ট অলপমান কনচেপচুৱেল আহিব কনচেপচুৱেল বুলি ভয় নাখাবা তোমালোকে যি কৰা সেইবিলাকে আহিব জাষ্ট মান বেলেগ থাকিব পাৰে কিন্তু তোমালোকৰ যিটো নিয়ম নিয়মটো একে থাকিব চ' তোমালোকক সকলোকে বেষ্ট অফ লাক যদি পৰীক্ষাৰ আগত ভিডিঅ'টো চাইছা আৰু কমেণ্ট বক্সত জনাবাচোন তোমালোকৰ পৰীক্ষা কেতিয়া চ' আজিলৈকে আহোঁ বাই বাই টেক কেয়াৰ